হেল্ল' ফ্ৰেণ্ডছ পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ আৰু এইটো কি আনিছোঁ জানেনে? এইটো মই আজি এমাজনত অৰ্ডাৰ কৰিছিলোঁ অভেন টোষ্টাৰ গ্ৰিলাৰ OTG আগাৰো কোম্পানী আৰু এইটো 19 লিটাৰৰ আনিছোঁ। ভাবিলোঁ আপোনালোকৰ আগতে ভিডিঅ'টো আনবক্সিং কৰি দেখুৱাওঁ আৰু এতিয়া জাষ্ট আহি পালেহি, ভাবিলোঁ খোলোঁ আৰু লগতে আপোনালোককো দেখুৱাওঁ ইয়াৰ কি সুবিধা আছে। যদি কোনোবাই এতিয়ালৈকৈ হয়তো লোৱা নাই সেইসকলৰ সুবিধা হ'ব বুলি ভাবিলোঁ আপোনালোকৰ আগতে এইটো OTGটো মই আনবক্সিং কৰোঁ। হয়তো বহুতৰে আছে, তথাপিতো যিসকলৰ নাই সেইসকলৰ সুবিধা হ'ব বুলি ভাবিহে ভিডিঅ'টো আগবঢ়াইছোঁ। তেতিয়াহ'লে চাই যাবচোন। আৰু এতিয়া মই এইটো কেঁচিখনেৰে কাটি ল'ম আৰু ভিতৰত কি ওলাই চাম, চাই থাকিব। I don't really know what comes next. I'm just doing my best, even though I'm so stressed out. Everything just feels like a test that I fail, so depressed when I can't seem to get out. But something deep inside won't let me quit. I swear that I'm inspired by all this shit. Tell me that I can't and I won't. That's what guides me the most. Your lies, I'll do what I want. I'm inspired by thirst, I'm inspired by worth. আৰু এয়া মই এইটো কাটি ল'লোঁ আৰু এতিয়া এইটো খুলি দেখাইছোঁ। চাওক, ওপৰটোত খুব ধুনীয়াকৈ এনেকৈ দিছে আৰু আজিকালি এয়া চাওক চবতে কাগজৰ কাৰ্টুন দিয়ে, সেইটো এটা খুব প্লাছ পইণ্ট, ভাল হৈছে, পলিথিনৰ নিদিয়ে। আৰু এইটো চাওক ইয়াতে এনেকুৱা থাৰ্মোকল দি ছাইডত এনেকৈ ভৰাই দিছে। এতিয়া মই দাঙি উলিয়াই দেখাম, ৰ'ব। এইয়া চাওক আৰু কি আছে ভিতৰত সেইখিনিও আপোনালোকক দেখাম, লগতে ইয়াৰ ব্যৱহাৰ কেনেকৈ কৰে, কি আছে সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু মই আজি এটা চিম্পুলকৈ কেকো আপোনালোকৰ লগত বনাই দেখাম, চাই থাকিব ভিডিঅ'টো। আৰু এইটো চাওক ইয়াতে লিখি দিছে কিবাকিবি, আৰু এতিয়া মই ভালকৈ দেখাইছোঁ আপোনালোকক। এইটো চাওক, এইটো বেক চাইডটো এখন ওপৰতে এনেকুৱা পলিথিন মেৰাই দিছে আৰু ভালেই লাগিছে, বস্তুটো বেয়া নহয়। আগে দিয়াৰ লগে লগে খুলি চাইছোঁ, ভাবিছোঁ যদি কিবা বেয়া নহয় আৰু টেষ্ট কৰি চোৱাৰ পিছত যদি বেয়া নহয় তেতিয়াহ'লে ৰাখিম, আকৌ নহ'লে ইলেক্ট্ৰিক কাৰেণ্টৰ বস্তু যিহেতু যদি বেয়া হয় আকৌ ৰিটাৰ্ণ কৰিব লাগিব, সেই বুলিয়ে দিয়াৰ লগে লগে পটাপট খুলিছোঁ। আৰু এতিয়া এইটো ফ্ৰণ্টতো আপোনালোকক দেখালে পিছত ভালদৰে দেখাম বাৰু। আৰু এতিয়া এইখন ইয়াত কি দিছে চাওক, সেইবোৰ গ্ৰিল কৰিব পৰা, আৰু এখন ট্ৰে এখন দিছে, আৰু এইখন এনেকুৱা এডাল দিছে ষ্টেণ্ড, এইবোৰ গ্ৰিল, আৰু এখন মেনুৱেল এখনো দিছে লগতে ইয়াৰে। আৰু চবতছে ভাল লগা বস্তু এটা পালোঁ মই, এইটো চাওক, এইটো মই পাইছোঁ 200 ৰুপিজ, পেটিএম কেছ পালোঁ, খুব ভাল লাগিলে। এইটো এটা মই অফাৰ পালোঁ 200, আৰু এইটো পেটিএমত পে' কৰি দিব মোক, আৰু মই পিছত জনাম বাৰু আপোনালোকক পালোঁ নে নাপালোঁ, কি হ'লগৈ। আৰু এইটো পালোঁ, তথাপিতো ভালেই লাগিছে কিবা এটা। এয়া চাওক, এইটো 200 ৰুপিজ পেটিএম কেছ, এইটো প্ৰডাক্টছৰ লগত, আৰু পিছফালে লিখি দিছে কেনেকৈ কি ষ্টেপ কৰিব লাগিব। আৰু এতিয়া এইটো খুলি চাইছোঁ, ভিতৰখন এনেকুৱা, আৰু অলপ টেষ্টো কৰি চাব লাগিব, যিহেতু অনলাইনত অনা বস্তু ভয় এটাও লাগি থাকে। আৰু ভালেই হ'ব যেন লাগিছে, কাৰণ ক'তো একো দাগি চাগি নাই, সকলো খুব ধুনীয়া আৰু ভাল লাগিছে, মোৰ পচন্দ হৈছে। আৰু মই আপোনালোকক এইটো অনেষ্ট ৰিভিউ দেখাইছোঁ। এইখন দিছে মোৰ ক'ভিডৰ কাৰণে, COVID-19ৰ কি প্ৰট'কল মানি প্ৰডাক্টছটো দিয়া হৈছে। আৰু ভিতৰত যিটো লাইট আছে, লাইটটো বেয়া হ'লে লোকেল যিটো ট'ল ফ্ৰী নাম্বাৰত কণ্টেক্ট কৰি এইটো ভাল কৰিব পৰা যাব, টেনশ্যনৰ বিষয় নহয় বুলি দিছে। আৰু এইটো মোৰ 200 কেশ্ববেক পালোঁ। তাৰপিছত মই ইয়াৰ OTGটো কি আছে আপোনালোকক খুলি দেখাম এতিয়া। এইকেইটা চাওক, ষ্টেপ 4টা ফ'ল' কৰি মই এনেকৈ পইচাটো ল'ব পাৰিম বুলি লিখি দিছে, ভালদৰে বুজাই দিছে বাৰু। তাৰপিছত এখন ইয়াৰ মেনুৱেলখনতো লিখি দিয়া আছে OTG অভেন টোষ্টাৰ গ্ৰিলাৰ আগাৰো কোম্পানী লৈছোঁ, আৰু মই 19 লিটাৰ লৈছোঁ, 40 লিটাৰ আছে, 40 লিটাৰলৈকৈ আছে। আৰু এইবোৰ কি আছে এইবোৰ ডিটেইলছ লিখা আছে, সকলোখিনি পঢ়ি নেদেখাওঁ আৰু এইফালেও আছে কেনেকৈ কি কৰিব পৰা যায়, লিখি দিছে ধুনীয়াকৈ। আৰু এইটো এখন ৱাৰেণ্টি কাৰ্ড দিছে,
কাৰ্ডখন অনলাইনত যিহেতু সেইবাবে এনেকৈ দিছে। আৰু এইখনেই হৈছে ক'ভিড-19ৰ কাৰণে এইটো দি দিছে। আৰু এইখন ট্ৰে, এইবোৰ গ্ৰিলাৰ আৰু এইখিনি গোটেইখিনি যি যাৱতীয় এইখিনি ইয়াৰ লগতে পাইছোঁ। আৰু ব্যৱহাৰ কৰি গ'লে বস্তুখিনি জানিম। এতিয়া মই ভাবিছোঁ অকণমান কিবা এটা বনাই ট্ৰাই এটা কৰি চাওঁ। যদি বস্তুটো ভালদৰে নহয় তেতিয়াহ'লে ৰিটাৰ্ণ কৰিবলগীয়া হ'বও পাৰে, যিহেতু অনলাইনত আনিছোঁ। তাৰ বাবে সেয়া মই প্ৰথমতে এইটো চেক কৰি লৈছোঁ ভালদৰে। আৰু এইকেইটা ছাইডত 3টা আছে বাটন। এইটো হৈছে এইটো টাইমাৰ ছেট কৰা, আৰু এইটো আপুনি কি বনাবলৈ লৈছে, কেকত থাকিলে এইটোত বনাব লাগে। আৰু এইকেইটাতো বেলেগ বেলেগ বিস্কুট বা গ্ৰিল কিবাত। আৰু সেইটো হৈছে কিমান ডিগ্ৰীত দিম আমি, কোনটো বস্তু কিমানত দিলে এইটো কিমান ডিগ্ৰী চেলচিয়াছত দিম, সেইটো ইয়াতে এনেকুৱা বাটন এটা দিছে। এতিয়া ভাবিছোঁ কেক এটা বনাওঁ। কেক এটা মই ফেটি থৈ দিছোঁ, আৰু ইয়াতে মই এতিয়া আপোনালোকক বনাই দেখাম কেনেকুৱা হয়। আৰু ইয়াৰ বাবে এইটো প্ৰথমতে মই 180 ডিগ্ৰীলৈ লৈ লৈছোঁ। 180 ডিগ্ৰী চেলচিয়াছত এইটো মই ল'লোঁ। আৰু ছেকেণ্ডটো এইটো টাইমাৰটো মই 10 মিনিট কাৰণে যিহেতু প্ৰিহিট কৰিম 10 মিনিটছত ৰাখি দিছোঁ। আৰু এইফালে যে আছে এইটো কেকত দিবলৈ হ'লে এডাল লাইনৰ, ইয়াৰ এইটোত হিটটো মানে যিটো হিটটো গৰম হ'ব সেইটোত দি দিছোঁ। আৰু এতিয়া ছুইচটো দিলোঁ, আৰু এইটো চাওক গৰম হৈছে, অন হৈ গ'ল। আৰু এইটো দেখিছেনে অন হৈছে। এতিয়া 10 মিনিটৰ পিছত সেইটো নিজে নিজে 0লৈ আহি যাব। তাৰপিছত পুনৰ টাইমাৰটো ছেট কৰি কেকটো মই ইয়াতে বনাই দেখাম কেনেকুৱা হয়। আপোনালোকৰ আগত সকলোখিনি শ্বেয়াৰ কৰিম, চাই থাকিব। মই এইটো ব্যৱহাৰ কৰাৰ আগত ভালদৰে চেনিটাইজ কৰি ধুই মেলি চব ধুনীয়াকৈ ৰেডি কৰি থৈ দিছোঁ। আৰু এতিয়া ইউজ কৰি দেখাম আৰু আপোনালোকক, যিহেতু বনাওঁ লাগিয়ে আছে। আৰু এইটো এতিয়া মই কেকটো ফেটি মেলি থৈ দিছোঁ, আৰু এতিয়া ভিতৰখন প্ৰিহিট হৈ আছে। প্ৰিহিট হোৱাৰ পিছত কেকটো ইয়াতে দিম মই। চাই থাকক ভিডিঅ'টো। এয়া চাওক, এইটো 0 পালেহি। আৰু এইটো যে কেকটো মই ইয়াতে ফেটি থৈ দিছিলোঁ, এটা কেক মলত থৈ ল'লোঁ। আৰু এতিয়া ঢাকনখন খুলি ইয়াতে মই দি দিম। ৰ'ব, এইটো মই ইয়াতে কেকটো দি দিলোঁ। এতিয়া ঢাকনখন মাৰি দিলোঁ, আৰু টাইমাৰটো মই 30 মিনিটছলৈকৈ ছেট কৰি দিম। আৰু 30 মিনিটছৰ পিছত কেনেকুৱা হয় কেকটো আপোনালোকক দেখাই আছোঁ, চাই থাকিব। আৰু আজি মই অনা OTG এইটো এটা অনেষ্ট ৰিভিউ আপোনালোকৰ আগলৈ আনিলোঁ। যদি ভাল লাগিলে আপোনালোকে, আৰু যিসকলে এতিয়ালৈকৈ কিনিম বুলি ভাবি আছে তেখেতসকলৰ সুবিধা হ'ব বুলি ভাবিয়ে আচলতে ভিডিঅ'টো আগবঢ়ালোঁ। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, নতুন অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এইটো আজি মোৰ কেকটো খুব ধুনীয়া হৈছে, মই খুবেই ভাল পালোঁ, সেইবাবে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।